জোহার নমস্কার আপনি মা দেখাতা আইভেন 24 আসাম নোটিস সচরা আনিয়াইকের হর খবর সে জুড়াল রহে কে দিন ভর কে হর খবর সে আপডেট রহে খাতির হামার ইউটিউব চ্যানেল কে লাইক কমেন্ট শেয়ার জরুর ভিতর ভিতর অজিলা মদরর সাংবাদিক এজন এখানে আছে আমার সাথে আছে স্বাধীনতা দিবসত প্রশাসনে সরকারে আমাক সরকারি কার্যসূচী নিমন্ত্রণ নকরে আজি দুদিনমানৰ আগতে জনতন্ত্র বৰুৱা তেওঁ টুৰিজিম ডে পাতিবৰ কাৰণে শিৱসাগৰলৈ গৈছিলে শিৱসাগৰলৈ গৈ প্ৰাইভেট অনুষ্ঠান এটাত পইচা দিবৰ কাৰণে তেওঁলোকে অনুষ্ঠান পাতিছিলে প্ৰাইভেট ঠাইডোখৰ লৈ চৰকাৰী ঠাইটো নহয় প্ৰাইভেট ঠাইত এখন মিটিং পাতিছে ৰাজ্যিক ভিত্তিত গোটেই অসমৰ টুৰিজিম ডে পাতিছে মন্ত্ৰী গৈছে তাত মোক নিমন্ত্ৰণ কৰি মোক নিমন্ত্ৰণ কৰা নাই বাহিৰৰ পৰা অহা এম এল এ নাম তাত থাকে মোৰ জিলা সদৰত শিৱসাগৰ জিলা সদৰত পাতিছে সমষ্টিত তাত আপোনাৰ জয়ন্ত পত্ৰ কৰিব গৈছে তালৈ চিঠিখনত মোৰ নামটো মিটিঙৰ আগদিনা কোনোবা এজন অফিচাৰ লগাই ফোন এটা কৰায় মই শিৱসাগৰত আছোনে নাই একো নাজানে মিটিঙৰ আগদিনা বা মিটিঙৰ দিনা আপুনি আহিব নেকি বুলি ফোন এটা কৰে তাতে মই কোনো পৰ্যায়ত যাব নোৱাৰো বিমল বৰা ডাঙৰীয়াই সাংস্কৃতিক মন্ত্ৰী হিচাপে চুকাফা দিৱস ষ্টেট লেভেলৰ চুকাফা দিৱস পাতিছিলে শিৱসাগৰ জিলাত আমাক নিমন্ত্ৰণ নকৰে আমাক নিমন্ত্ৰণ নকৰে ৰাজ্যপাল যায় আমাক খবৰ টানি দিয়ে মুখ্যমন্ত্ৰী যায় আমাক খবৰ টানি দিয়ে মন্ত্ৰী যায় আমাৰ অঞ্চলবিলাকত গৈ মন্ত্ৰীয়ে গৈ ভিজিট কৰি থাকে আমাৰ বিৰোধী বিধায়কবিলাকক নিমন্ত্ৰণ নকৰে কোনোটো ফাংচনত গণতন্ত্ৰ দিৱস স্বাধীনতা দিৱস মই স্পেচিফিক কৈছো প্ৰত্যেকটো স্বাধীনতা দিৱসত শিৱসাগৰত যিমান স্বাধীনতা দিৱস হৈছে এতিয়ালৈকে যোৱা আঢ়ৈ বছৰৰ ভিতৰত মই এম এল এ হোৱাৰ পাছত এটা স্বাধীনতা দিৱসত কোনোদিন মোক গেষ্ট হিচাপে নিমন্ত্ৰণ কৰিছে নেকি এটা গণতন্ত্ৰ দিৱসত মোক গেষ্ট হিচাপে নিমন্ত্ৰণ কৰিছে নেকি ষ্টেট লেভেলৰ যিমানখন ফাংচন পাতিছে শিৱসাগৰ এদিনৰ কাৰণে কোনো মোক নিমন্ত্ৰণ কৰিছে নেকি কোনো অনুষ্ঠানতে আমাক নিমন্ত্ৰণ নকৰে ডি ডি চি মিটিংখন যে পাতে ডি ডি চি মিটিং ডি ডি চি মিটিংখনত বিধায়কজন মেইন কিন্তু বিধায়কজনক ডি ডি চি মিটিংখন পাতিবৰ কাৰণে ডেটটো ফিল কৰোঁতে সুধি নলৈ দিছে ডেটটো ডেটটো সুধি নলৈ আমুক তাৰিখে কৰিলে আপুনি আহিব পাৰিবনে নোৱাৰে ডি ডি চি মিটিঙৰ আগদিনা চিঠি এখন পঠিয়াই দিয়ে এই পৰিস্থিতিত এই পৰিস্থিতিত মানে আমি বিৰোধী বিধায়কবিলাকে চাকন উদ্ধৱৰ পৰিৱেশত বিজেপি চৰকাৰৰ দিনত এই দিক্ত বিৰিয়েল চৰকাৰৰ দিনত এই জয়তান্ত্ৰিক চৰকাৰৰ দিনত আমি চাকন উদ্ধৱৰ পৰিৱেশত কাম কৰিব লাগে তাৰপাছত পিতুল চাতৰিকাই কিবা কলা যাত্ৰা এটা পাতিব সেই কলা যাত্ৰালে যিলে চিঠি এখন চিঠি এখন পিয়াবৰ হাতত পঠিয়াই দিলে আমি যাব লাগিব কৰিব পাৰি একো কথা নেকি এর কথা নেকি কোকসুন আপনাদেরকে আজি পিছু চাচারকে কইছে যে আমি এতিয়ালে আমি এমএলএ এমএলএ জনের কথা মতে তাতে রাস্তা রাস্তা নিদিও এমএলএ জনের কাম কথা মতে উন্নয়নমূলক কাম নকরো আরে এটা কথা কক যে যি সময়ত অসমত এজন এমএলএ এটা সমষ্টি বিজেপির এমএলএ সমষ্টি 39 টা অঙ্গনবাড়ি কেন্দ্র নির্মাণের কারণে দায়িত্ব দিছে 39 টা অঙ্গনবাড়ি কেন্দ্র অদেল অঙ্গনবাড়ি কেন্দ্র আমার বিরোধী বিধায়কক তেতিয়া দুটা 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 অকল দুটা আমার সমষ্টির কারণে অনুমোদন তারপর তেও আকো দাদাগিরি করি উল্টাই আমাকে ধমকি মারিব বলে যে সরকারি নীতি বলে নাহিলে আমি তেওঁলোকৰ মতে কাম কৰো আরে সরকারি নীতি বলে তোমালোকে আমাক নামাতায় আর কোন যাত্রা নামৰ যিটো তোমালোকে একদম অদ্ভুত কাম এটা কৰিছা সেই যাত্ৰাটোত খালি তোমালোকক আমি উপস্থিত কৰি দিব লাগে আমাৰ মনটো কাম কৰিব না বাকী কোনো সরকারি নীতি পদ্ধতি আমি কথা কব লাগে তাত কোনো নাপাতিব না সরকারি কোনোবা এখন চিঠিত দেখুৱ যে অখিল গগৈ আজিলৈকে সরকারি কোনোবা এটা অনুষ্ঠানত অতিথি হিচাপে নিমন্ত্ৰণ কৰা হৈছে এখন চিঠি দেখুৱ নিজ অঞ্চল এখন চিঠি দেখুৱ গণতন্ত্ৰ দিব স্বাধীনতা দিব অন্যান্য যিমানবিলাক ফাংচন পাতে কোনোবা এটা দিৱসত কৰবাত দেখুৱ যে
আমার বিউটি বিদায় করতে বলে Tadi
social media এখন সবকিছু দেখি আমার সকলে দয়া जोहार नमस्कार आपने मन देख रहा था IBM 24 आसाम नोटिस सचार रानिया के हर खबर से जुड़ा रहे खातिर हमारा YouTube चैनल के लाइक कमेंट शेयर करें।